নমস্কার আপোনালোকে সাবলৈ আৰম্ভ কৰিছে এটা স্পট অন আৰু ষ্টুডিঅত মই চিতুল শইকীয়া দিব লাগিছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ পদত্যাগ নকৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ যত্ন কৰি আছো যিহেতুকে সংঘৰ্ষ জৰ্জৰিত হৈ আছে বৰ্তমান সময়ত মণিপুৰ আৰু মণিপুৰ সংঘৰ্ষ জৰ্জৰিত মণিপুৰৰ পৰা বৰ্তমান সময়ত এক খবৰ আহি পৰিছিল যে মণিপুৰৰ যিজন মুখ্যমন্ত্ৰী আছে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে পদত্যাগ কৰিব কিন্তু বৰ্তমান সময়ত তেখেতৰ সমৰ্থকসকলে যি তেখেতৰ পদত্যাগ পত্ৰ আছিল সেই পদত্যাগ পত্ৰ ফালি পেলাইছে প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে তাৰ মাজতে এতিয়া তেখেতে টুইট যোগে দৰাচলতে ঘোষণা কৰিছে যে তেখেতে পদত্যাগ নকৰে মুখ্যমন্ত্ৰী পদৰ পৰা তেখেতে পদত্যাগ নকৰে যিহেতুকে সংঘৰ্ষ জৰ্জৰিত হৈ আছে মণিপুৰ জনাই আছোঁ সবিশেষ পদত্যাগ নকৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ যত্ন কৰি আছোঁ টুইট যোগে এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে টুইটাৰ যোগে মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ নকৰাৰ কথা ঘোষণা কৰিছে আজি ৰাজ্যপালক সাক্ষাৎ কৰাৰ কথা আছিল মুখ্যমন্ত্ৰীগৰাকীৰ আৰু ৰাজ্যপালক সাক্ষাৎ কৰি পদত্যাগ পত্ৰ দাখিল কৰাৰ কথা আছিল এন বীৰেন সিঙৰ সমৰ্থকে ফালি পেলাইছিল পদত্যাগ পত্ৰ যিখন পদত্যাগ পত্ৰ আছিল সেইখন ফালি পেলাইছিল আৰু ৰাজ্যৰ এই জটিল পৰিস্থিতিত পদত্যাগ নকৰে বুলি মন্তব্য প্ৰকাশ এন বীৰেন সিঙৰ এই মুহূৰ্তত জনাই আছোঁ এক গুৰুত্বপূৰ্ণ খবৰ বৰ্তমানে উত্তেজিত হৈ আছে মণিপুৰৰ সামগ্ৰিক পৰিস্থিতি মণিপুৰৰ যি সামগ্ৰিক পৰিস্থিতি সেই সামগ্ৰিক পৰিস্থিতি বৰ্তমানে উত্তেজিত হৈ আছে আৰু কালিৰ দিনটোত মণিপুৰৰ পৰিস্থিতিৰ তথ্য বুজ ল'বলৈ যি ভয়াৱহ পৰিস্থিতি যি সংকট জৰ্জৰিত পৰিস্থিতি সেই সংকট জৰ্জৰিত পৰিস্থিতিৰ বুজ ল'বলৈ উপস্থিত হৈছিলগৈ ৰাহুল গান্ধী দুদিনীয়া ভ্ৰমণসূচীৰে ৰাহুল গান্ধী উপস্থিত হৈছিলগৈ আৰু ৰাহুল গান্ধী উপস্থিত হোৱাৰ দিনাখনেই গুলীবৰ্ষণৰ দৰে ঘটনা সংঘটিত হৈছিল ফায়াৰিঙৰ ঘটনা সংঘটিত হৈছিল আৰু 3 মে'ৰ পৰা যিহেতুকে এই হিংসাত্মক গোষ্ঠীগত সংঘৰ্ষ সংঘটিত হৈ আছে আৰু তাত বৰ্তমান সময়লৈ প্ৰায় 100ৰো অধিক লোকে প্ৰাণ হেৰুওৱাৰ খবৰ আমাৰ হাতত আহি পৰিছে আৰু তাৰ মাজতে যেন বৰ্তমান সময়ত এটা খবৰ আহি পৰিছিল যে মণিপুৰৰ যিজন মুখ্যমন্ত্ৰী আছে মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিব আৰু তাক লৈ সমগ্ৰ পৰিৱেশত প্ৰতিবাদমূলক এক পৰিৱেশ সৃষ্টি হৈছিল উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছিল যিসকল তেখেতৰ সমৰ্থক আছিল সমৰ্থকসকলে সেই যিখন তেখেতৰ পত্ৰ আছিলে যিখন পদত্যাগ পত্ৰ আছিল সেই পদত্যাগ পত্ৰখন ফালি পেলাইছিলে আৰু আজিৰ দিনটোতো বৰ্তমান সময়ত উত্তেজনাই বিৰাজ কৰিছে চেপা উত্তেজনাই বিৰাজ কৰা পৰিলক্ষিত হৈছে মণিপুৰত আৰু মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীক যেন এতিয়া বিচাৰিছে বৰ্তমান সময়ত মণিপুৰৰ বাসিন্দাই যিদৰে প্ৰধানমন্ত্ৰীক বিচাৰিছিল ঠিক তেনেদৰে মণিপুৰৰ মুখ্যমন্ত্ৰীজনকো বৰ্তমান সময়ত বিচাৰিছে মণিপুৰৰ জনতাই যাতে মণিপুৰৰ যিজন মুখ্যমন্ত্ৰী আছে এন বীৰেন সিঙে যাতে কোনো ধৰণৰ পদত্যাগৰ দৰে সিদ্ধান্ত গ্ৰহণ নকৰে তাৰ বাবে এতিয়া বৰ্তমান সময়ত ৰাইজ উত্তেজিত হৈ পৰিছে ৰাইজে প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে ফালি পেলাইছে এন বীৰেন সিঙৰ পদত্যাগ পত্ৰখন আৰু আজিৰ দিনটোত ৰাজ্যপালক তেখেতে লগ কৰাৰ কথা আছিল ৰাজ্যপালক লগ কৰি তেখেতে যিখন তেখেতৰ পত্ৰ আছিলে যিখন পত্ৰ আছিল সেই পত্ৰখন তেখেতে ৰাজ্যপালৰ হাতত গতাই দিব আৰু তাৰপিছতে পদত্যাগ কৰাৰ কথা আছিল কিন্তু এতিয়া যেন ৰাইজে নখ জোকাৰিলে নৈ বয় বুলি যিষাৰ কথা আছে ৰাইজে নখ জোকাৰাৰ ফলতে এতিয়া নৈ বোৱা পৰিলক্ষিত হৈছে ৰাইজৰ কথাত যেন এতিয়া বৰ্তমান সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে টুইটাৰ যোগে তেখেতে জনাইছে যে তেখেতে পদত্যাগ নকৰে আৰু আজিৰ দিনটোত মণিপুৰ ভ্ৰমণৰ অন্তিম দিন আছিল ৰাহুল গান্ধী যিহেতুকে মণিপুৰত বৰ্তমান সময়ত উপস্থিত আছে আৰু ৰাহুল গান্ধী মণিপুৰৰ সবিশেষ ঘটনাৰ বিৱৰণ ল'বলৈ যত্ন কৰি আছিল আৰু তেখেতক যথেষ্ট বিভিন্নকেইটা প্ৰশ্নৰ উত্তৰত তেখেতে বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়াইছে তেখেতে ৰাজ্যপালক আজিৰ দিনটোত দৰাচলতে লগ কৰিছিল আৰু কেনেদৰে দৰাচলতে মণিপুৰত শান্তি প্ৰতিষ্ঠা কৰিব পাৰে তাৰ বিষয়েও আলোচনা কৰা পৰিলক্ষিত হৈছিলে এই মুহূৰ্তত জনাইছোঁ এক গুৰুত্বপূৰ্ণ খবৰ যে মণিপুৰৰ ৰাজ্যপাল অনসুয়া উইকেক আজি সাক্ষাৎ কৰিছিল ৰাহুল গান্ধী আৰু তেওঁ মণিপুৰৰ সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভত বিগত 2টা দিনত বিভিন্ন আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰিছিল তেখেতে আৰু কেতবোৰ অভিজ্ঞতা লাভ কৰিছিল আৰু ৰাজ্যপালগৰাকী যিগৰাকী মণিপুৰৰ ৰাজ্যপাল আছে মণিপুৰৰ ৰাজ্যপালক এই সমগ্ৰ ঘটনাৰ দৰাচলতে অৱগত কৰিছিল ৰাহুল গান্ধী আৰু ইয়াৰ পূৰ্বে ৰাহুল গান্ধীয়ে মণিপুৰৰ বৰ্তমানৰ সমস্যা সমাধানৰ ক্ষেত্ৰত আলোচনাত গুৰুত্ব আৰোপ কৰি মণিপুৰৰ সকলোকে শান্তিৰ কথা ক'বলৈ আৰু শান্তিৰ দিশত আগুৱাই যাবলৈ দৰাচলতে আহ্বান জনাইছে যিহেতুকে সংঘৰ্ষ জৰ্জৰিত হৈ আছে গোষ্ঠীগত সংঘৰ্ষই বৰ্তমান মণিপুৰত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তাৰ মাজতে উপস্থিত হৈছিলগৈ ৰাহুল গান্ধী আৰু ৰাহুল গান্ধীয়ে বৰ্তমান সময়ত শান্তি স্থাপনৰ কথা কৈছে দৰাচলতে শান্তিময় পৰিৱেশৰ সৃষ্টি কৰিবলৈ বৰ্তমান সময়ত তেখেতে আহ্বান জনাইছে আনহাতে নতুন দিল্লীলৈ যোৱাৰ পূৰ্বে আজিৰ দিনটোত তেখেতে মণিপুৰৰ পৰা উভতিব আৰু উভতাৰ পিছত তেখেতে নতুন দিল্লীলৈ ৰাওনা হ'ব নতুন দিল্লীলৈ যোৱাৰ পূৰ্বে সংবাদ মাধ্যমৰ আগত ৰাহুল গান্ধীয়ে গভীৰ দুখ প্ৰকাশ কৰিছে আৰু তেখেতে মণিপুৰবাসীলৈ আন্তৰিক সমবেদনাও জ্ঞাপন কৰিছে তেওঁ কয় যে তেওঁ সাংবাদিকৰ আগত কৈছে যে
মণিপুৰৰ জনসাধাৰণৰ দুখত অংশ লবলৈহে মই ইয়ালৈ আহিছোঁ, যিহেতুকে তেখেতক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমন সন্দৰ্ভত কিছু প্ৰশ্ন কৰিছিল সাংবাদিকে আৰু তাৰ উত্তৰত তেখেতে এটাই কথা কৈছিল যে মণিপুৰৰ জনসাধাৰণৰ দুখত অংশ লবলৈ মই ইয়ালৈ আহিছোঁ আৰু মণিপুৰৰ লগতে ভাৰতৰ সকলো জনসাধাৰণৰ বাবে এতিয়া এইটো যিটো ঘটনা বৰ্তমান সংঘটিত হৈছে সেই ঘটনা অত্যন্ত দুখজনক বুলি তেখেতে মন্তব্য প্ৰকাশ কৰিছে আৰু এই ভ্ৰমণৰ সময়ত ৰাহুল গান্ধীয়ে পাহাৰ আৰু উপত্যকা দুয়োটা অঞ্চলতে স্থাপন কৰা যিসমূহ সাহায্য শিবিৰ আছে যিহেতুকে বৰ্তমান সময়ত সংকট জৰ্জৰিত হৈ আছে, ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে মণিপুৰত। কালিৰ দিনটোত আমি সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰিবলৈ যত্ন কৰিছিলোঁ, ফায়াৰিঙৰ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছিল, অন কেমেৰাত ফায়াৰিঙৰ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছিল আৰু তাৰপিছতে বিভিন্ন ঠাইত বৰ্তমান সময়ত চাউনি পতা হৈছে, বিভিন্ন ঠাইত সাহায্য শিবিৰ পতা হৈছে। সেই সাহায্য শিবিৰবোৰলৈ গৈছিল আজিৰ দিনটোত ৰাহুল গান্ধী আৰু ৰাহুল গান্ধী তাত গৈ সমস্যাৰ বুজ ল'বলৈ দৰাচলতে যত্ন কৰিছিল, তাৰ যিসকল লোক আছে সেই লোকসকলৰ লগত দৰাচলতে বহি একেলগে খাদ্য গ্ৰহণ কৰিছিল আৰু সমস্যাৰ বুজ ল'বলৈ যত্ন কৰিছিল, ৰাজ্যপালক লগ কৰিছে আজিৰ দিনটোত, ৰাজ্যপালক লগ কৰি তেখেতে ৰাজ্যপালক সমগ্ৰ ঘটনা দৰাচলতে অৱগত কৰিছে আৰু যিহেতুকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমন সন্দৰ্ভতো সাংবাদিকে প্ৰশ্ন কৰিছিল ৰাহুল গান্ধীক আৰু ৰাহুল গান্ধীয়ে তাত এটাই উত্তৰ দিছে যে মই কেৱল জনসাধাৰণৰ দুখত অংশ ল'বলৈহে ইয়ালৈ আহিছোঁ, ইয়াৰ এইটো যিটো তেখেতৰ যাত্ৰা এই যাত্ৰাত তেখেতৰ কোনো ৰাজনৈতিক কথা বা ৰাজনৈতিক চিন্তা বৰ্তমান ইয়াত জড়িত নাই, কেৱল মণিপুৰৰ লোকৰ খবৰ ল'বলৈ তেখেত আহিছে মণিপুৰলৈ আৰু মণিপুৰৰ শান্তি স্থাপনৰ কথা চিন্তা কৰি তেখেত মণিপুৰলৈ আহিছোঁ বুলি এই মুহূৰ্তত উল্লেখ কৰিছে আৰু যিহেতুকে বৰ্তমান মণিপুৰত বিভীষিকাময় পৰিৱেশে সৃষ্টি কৰা পৰিলক্ষিত হৈছে, ঔষধৰ দৰে মৌলিক সুবিধাৰ অভাৱ তেখেতে বৰ্তমান সময়ত অভাৱ তেখেতে অভিযোগ যিসমূহ অভাৱ অভিযোগ আছে, অত্যাধিক প্ৰয়োজনীয় যি ঔষধ সেই ঔষধৰো বৰ্তমান সময়ত অভাৱ হোৱা পৰিলক্ষিত হৈছে আৰু ৰাহুল গান্ধীয়ে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে, সেই দৃশ্য সম্পৰ্কেও বৰ্তমান সময়ত বিৱৰণ দাঙি ধৰিছে দৰাচলতে সংবাদ মাধ্যমৰ আগত, তেখেতে মণিপুৰত কেনে এখন দৃশ্য বৰ্তমান সময়ত দেখিছে সেই দৃশ্য বৰ্তমান সময়ত সংবাদ মাধ্যমৰ আগত তেখেতে অৱগত কৰিছে, লগতে অৱগত কৰিছে ৰাজ্যপালক, মণিপুৰৰ যিগৰাকী ৰাজ্যপাল আছে মণিপুৰৰ ৰাজ্যপালক অৱগত কৰিছে আৰু দুমাহজোৰা সংকট বৰ্তমান সময়ত ক'ব লাগিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বৰ্তমান সময়ত ব্যস্ত হৈছে আমেৰিকা ভ্ৰমণত, কিন্তু মণিপুৰত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে তাত যেন এতিয়া বৰ্তমানেও গা লৰা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু সেই সন্দৰ্ভত প্ৰশ্ন কৰা হৈছিল দৰাচলতে ৰাহুল গান্ধীক প্ৰশ্ন কৰা হৈছিল যে কি কাৰণে বা কি বাবে উপস্থিত হ'বলৈ পৰা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, সেই সন্দৰ্ভত তেখেতে এটাই উত্তৰ দিছে যে এই যাত্ৰাৰ লগত মোৰ ৰাজনৈতিক কোনো পৰিক্ৰমা জড়িত হৈ থকা নাই, গতিকে এই সন্দৰ্ভত মই কোনো ধৰণৰ মন্তব্য নিদিওঁ বুলি তেখেতে আগবঢ়াইছে মন্তব্য কৰিছে আৰু তেওঁ কয় যে তেওঁৰ এই ভ্ৰমণ ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত নহয়, বৰঞ্চ শান্তি আৰু সম্প্ৰীতি গঢ়ি তোলাৰ আন্তৰিক প্ৰচেষ্টাহে আৰু ৰাজ্যলৈ শান্তি আনিবলৈ আহিছোঁ বুলিও তেখেতে মন্তব্য কৰিছে, মণিপুৰৰ সকলো মানুহকে ভাল পাওঁ আৰু আমি ইয়াত শান্তি আনিব লাগিব এইবুলিও তেখেতে মন্তব্য কৰিছে। এই মুহূৰ্তত জনাই আছোঁ যিহেতুকে বৰ্তমান মণিপুৰৰ লোকসকল আতংকিত হৈ পৰিছিল তাৰ মাজতে এটা দুখজনক খবৰ আহি পৰিছিল যে মণিপুৰৰ যিগৰাকী মুখ্যমন্ত্ৰী আছে মণিপুৰৰ সেইগৰাকী মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰাৰ কথা বৰ্তমান সময়ত উত্থাপন হৈছিল, পদত্যাগ কৰিম বুলি তেখেতে সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু তাৰপিছতে যিসকল তেখেতৰ সমৰ্থক আছে যিসকলে তেখেতক ভাল পায় তেখেতসকলে মানা কৰিছিল দৰাচলতে পদত্যাগ নকৰিবলৈ তেখেতক আহ্বান জনাইছিল কিন্তু তাৰপিছতেই যিখন পত্ৰ আছিলে যিখন তেখেতৰ পত্ৰ আছিল পদত্যাগ পত্ৰ আছিল সেই পদত্যাগ পত্ৰখন সমৰ্থকসকলে দৰাচলতে ফালি পেলাইছিলে। ইয়াৰ দ্বাৰা এটা কথা বৰ্তমান সময়ত জানিব পৰা যায় যে কিমান প্ৰিয় হৈ পৰিছে সেই নেতাজন বৰ্তমান সময়ত, যিহেতুকে সংঘৰ্ষ জৰ্জৰিত অৱস্থা বৰ্তমান সময়ত মণিপুৰত ভয়াৱহ অৱস্থাৰ ৰূপ ধাৰণ কৰিছে, ভয়াৱহ অৰাজকতাই ৰূপ ধাৰণ কৰিছে কিন্তু তাৰ মাজতে জনতাই বিচাৰিছে জননেতাক, নিজৰ যিজন জননেতা আছে সেই জননেতাজনক বৰ্তমান সময়ত এন বীৰেন সিঙক বিচাৰিছে মণিপুৰত তেখেতক পদত্যাগ কৰিবলৈ মানা কৰিছে, তেখেতৰ পদত্যাগ পত্ৰখন বৰ্তমান সময়ত ফালি পেলাইছে আৰু লগতে প্ৰধানমন্ত্ৰীৰ আগমনৰ তেখেতসকলে আশা বিচাৰি আছে, যিহেতুকে শান্তি স্থাপনৰ কথা তেখেতসকলে মনত ভাবিছে গতিকে প্ৰধানমন্ত্ৰীৰ আগমন বিচাৰি আছে, কেতিয়া প্ৰধানমন্ত্ৰী মণিপুৰলৈ আহিব তাক লৈ এতিয়া তেখেতসকলে আশাৰে বাট চাই থকা পৰিলক্ষিত হৈছে কিন্তু তাৰ মাজত এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ যত্ন কৰি আছোঁ যে মণিপুৰৰ যিগৰাকী মুখ্যমন্ত্ৰী আছে তেখেতে পদত্যাগ নকৰে, টুইটাৰ যোগে এই কথা ঘোষণা কৰিছে এই মুহূৰ্তত সংকট জৰ্জৰিত মণিপুৰৰ পৰা তেখেতে এই সংকটকালত তেখেতে মণিপুৰক কেতিয়াও এৰি নিদিয়ে, তেখেতে তেখেতৰ পদত অধিষ্ঠিত হৈ থাকিব, কেতিয়াও মণিপুৰত এই অৱস্থাত তেখেতে মণিপুৰক এৰি থৈ নাযায়, পদত্যাগ নকৰোঁ বুলি তেখেতে বৰ্তমান সময়ত টুইটাৰ যোগে এই কথা বৰ্তমান সময়ত তেখেতে জনাইছে, সমগ্ৰ মণিপুৰবাসীক জনাইছে যে তেখেতে পদত্যাগ নকৰে।